মৰাণত বিধায়ক চেয়াৰমেন আলীৰ পুতলিকা দাহ কৰিলে আটাচুৱে। বিধায়ক চেয়াৰমেন আলীক ডিব্ৰুগড় জিলাত প্ৰৱেশ নিষিদ্ধ ঘোষণা আটাচুৰ ডিব্ৰুগড় জিলা সমিতিৰ। গৰুকুটিত উচ্ছেদ অভিযানৰ বিৰোধিতাৰে বাঘবৰ সমষ্টি বিধায়ক চেয়াৰমেন আলীয়ে কৰা কেতবোৰ মন্তব্যই সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। এইগৰাকী বিতৰ্কিত বিধায়ক চেয়াৰমেন আলীক গ্ৰেপ্তাৰৰ দাবীত আজি সদৌ টাই আহোম ছাত্ৰ সন্থা, গছপুৰীয়া আঞ্চলিক সমিতি আৰু কোৱাং আঞ্চলিক সমিতিৰ যৌথ উদ্যোগত তথা ডিব্ৰুগড় জিলা সমিতিৰ বিষয়ববীয়াৰ উপস্থিতিত মৰাণৰ তিলৈনগৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত বিধায়ক চেয়াৰমেন আলীৰ পুতলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আটাচৰ বিষয়ববীয়াসকলে বিতৰ্কিত বিধায়ক চেয়াৰমেন আলীক ডিব্ৰুগড় জিলাত প্ৰৱেশ নিষিদ্ধ ঘোষণা কৰাৰ লগতে শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰিছে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত আটাচু গছপুৰীয়া আঞ্চলিক সমিতি উপদেষ্টা বজ্ৰমণি ফুকন, সভাপতি লক্ষ্যজিৎ কোঁৱৰ, সম্পাদক শান্তনু গগৈ, আটাচু খোৱাং আঞ্চলিক সমিতিৰ সম্পাদক সুজিত চাংমাই, ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি নিপন ফুকন, কাৰ্যকৰী সভাপতি ৰিদীপ চোলাধৰা, সম্পাদক ৰূপম গগৈসহ আটাচুৰ বিষয়ববীয়া তথা সদস্যসকল উপস্থিত থাকে। জিলাৰ উপস্থিতিত গছপুৰী আঞ্চলিক সমিতি, খোৱাং আঞ্চলিক সমিতিৰ সহযোগত আমি আজি চেয়াৰমেন আলী, বিতৰ্কিত বিধায়ক চেয়াৰমেন আলী প্ৰতিনিধি দাহ কৰিছোঁ। যিহেতু তেখেতে এই যি শ্বহীদসকলক যি অপমানসূচক মন্তব্য কৰিলে তাৰ কাৰণে আমি তেখেতৰ প্ৰতিমূৰ্তি দাহ কৰি তেখেতক আমি এটা কথা স্পষ্টভাৱে জনাই দিব বিচাৰিছোঁ যে এনেকুৱা বিতৰ্কিত মন্তব্য কৰা চেয়াৰমেন আলীক কিন্তু অতি সোনকালে কংগ্ৰেছ চৰকাৰে বিহিত ব্যৱস্থা ল'ব লাগে আৰু আমাৰ উজনি অসমত তেখেতৰ ডিব্ৰুগড় জিলাত কিন্তু তেখেতৰ আমি প্ৰৱেশ নিষিদ্ধ কৰিছোঁ। যদি চেয়াৰমেন আলী আহি পিনি আমাৰ ডিব্ৰুগড় জিলাত কেনেবাকৈ আহে তেখেতৰ বিৰুদ্ধে কিন্তু আমি টাই আহোম ছাত্ৰ সন্থাই কিন্তু ব্যৱস্থা গ্ৰহণ কৰিম। আৰু কংগ্ৰেছ চৰকাৰকো আমি স্পষ্টভাৱে জনাই দিব বিচাৰিছোঁ যে চেয়াৰমেন আলীৰ নিচিনা এজন বিতৰ্কিত বিধায়ক, সাম্প্ৰদায়িক মন্তব্য কৰা এজন বিধায়ক আৰু আমাৰ যিসকল শ্বহীদ আছিলে শ্বহীদসকলৰ ওপৰত কৰা বিতৰ্কিত মন্তব্য কৰা বিধায়কৰ ওপৰত বিহিত ব্যৱস্থা অতি সোনকালে লওক, নহ'লে কিন্তু আমি যি জনসাধাৰণ আছোঁ আমি এনেও কংগ্ৰেছ নিচিহ্ন হৈছে, একেবাৰে নিচিহ্ন কৰিবলৈ আমি কিন্তু বাধ্য হ'ম। বাঘবৰ সমষ্টিৰ যিগৰাকী বিধায়ক, অকমান্য বিধায়ক, যিগৰাকী চৰম সাম্প্ৰদায়িক বিধায়ক, তেখেতে 83 যি গণ আন্দোলন, এই আন্দোলনত অসমীয়া জাতিসত্তাৰ হকে, অসমীয়া ভাষাটোৰ হকে, অসমীয়া জাতি অস্তিত্বৰ হকে যি প্ৰাণ আহুতি দিছে, আত্মবলিদান দিছে, দয়ানাথ শৰ্মাকে প্ৰমুখ কৰি 8 শ্বহীদৰ প্ৰতি তেওঁ যি বিতৰ্কিত মন্তব্য কৰিছে, তেওঁ যি ঘাতক বুলি তেখেতসকলে উল্লেখ কৰিছে, জাতি ৰক্ষাৰ কাৰণে, অসমীয়া মানুহৰ কাৰণে, মানুহৰ অধিকাৰ আত্মপ্ৰতিষ্ঠাৰ কাৰণে সংগ্ৰাম কৰা মানুহক তেওঁ ঘাতক আখ্যা দিছে। আৰু গৰুখুটি যি অবৈধ বিদেশী যি উচ্ছেদ অভিযান, এই উচ্ছেদ অভিযানৰ সন্দৰ্ভত তেওঁ যিখিনি ধৰণৰ সমৰ্থন কৰিবলৈ প্ৰলাপ বকিছে টাই আহোম ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিৰ তৰফৰ পৰা, আজি তাৰিখৰ পৰা তেখেতক আমি নিষিদ্ধ ঘোষণা কৰিছোঁ ডিব্ৰুগড় জিলাত। অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো আমি আহ্বান জনাইছোঁ, এগৰাকী বিতৰ্কিত অসমীয়া জাতিদ্ৰোহী যিগৰাকী বিধায়ক, এই বিধায়কগৰাকীক, সাম্প্ৰদায়িক বিধায়কগৰাকীক গ্ৰেপ্তাৰ কৰাৰ সৎসাহস দেখুৱাওক। ডিব্ৰুগড় জিলাখনত যদি কিবা কাৰণত চেয়াৰমেন আলীয়ে আহি পেলাই যদি ইয়াতে প্ৰৱেশ কৰে, হ'বলগীয়া যিকোনো ধৰণৰ অনাকাংক্ষিত পৰিৱেশৰ কাৰণে কিন্তু টাই আহোম ছাত্ৰ সন্থাই কেতিয়াও জগৰীয়া নহয়। চেয়াৰমেন আলীৰ দৰে যিসকল সাম্প্ৰদায়িক, যিসকলে মুছলমান বিদেশী, যিসকলে পৃষ্ঠপোষকতা কৰে, তেখেতসকলক কৈছোঁ অসমত কোনো ধৰণৰ আপোনালোকৰ এই বিদেশী পৃষ্ঠপোষকতাৰ আধিপত্য দপদপনি চলিবলৈ দিয়া নহ'ব। কোনো কাৰণতেই অসমৰ ভাতৃত্ববোধ, অসমৰ যি সমন্বয়ৰ যি অসম, এই অসমৰ এনাজোডাল ভাঙি থানমান হ'বলৈ দিয়া নহ'ব। গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি জাতীয় দায়িত্ব পালন কৰক, অন্যথা কিন্তু আহিবলগীয়া দিনবিলাকত কিন্তু অবৈধ বিদেশী পৃষ্ঠপোষকতা, এই যিসকল চেয়াৰমেন আলীৰ বিধায়ক আছে, যি মিয়া সংৰক্ষণ কৰিব লাগে, মিয়া মিউজিয়াম লাগে বুলি ক'ব পাৰে, অসমীয়া জাতিসত্তাৰ ঊৰ্ধত গৈ যি সাম্প্ৰদায়িক মন্তব্য কৰিব পাৰে, যি অবৈধ বিদেশী পৃষ্ঠপোষকতা কৰিব পাৰে, এই ধৰণৰ ব্যক্তিসকলক কিন্তু টাই আহোম ছাত্ৰ সন্থাই পদে পদে প্ৰত্যাহ্বান কৰিব। এই কথাটো কিন্তু স্পষ্ট কথা। ডিব্ৰুগড় জিলাত আজি তাৰিখৰ পৰা চেয়াৰমেন আলী কোনো কাৰণতে যাতে প্ৰৱেশ নকৰে তাৰ কাৰণে টাই আহোম ছাত্ৰ সকীয়াই দিছোঁ। কিবা কাৰণত যদি তেখেতে ডিব্ৰুগড় জিলাত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰে, তাৰ বাবে হ'ব লগা সকলো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশ পৰিস্থিতিৰ কাৰণে টাই আহোম ছাত্ৰ সন্থা জগৰীয়া নহয়, সেই কথাটো আমি আজি স্পষ্ট কৰিছোঁ।